সমাগত গণৰাজ্য দিৱসৰ প্ৰতি লক্ষ্য ৰাখি মাননীয় এছ পি চৰাইদেউ মহোদয়ৰ নেতৃত্বত তেখেতৰ নিৰ্দেশ মৰ্মে সদৌ চৰাইদেউ জিলাতে বিভিন্ন ধৰণৰ অভিযান চলাই থকা হৈছে। সেই মৰ্মে আজি এক বিশেষ সংবাদৰ ভিত্তিত মাননীয় অ' চি মৰাণহাট পি এছ ট্ৰেফিক আই চি মৰাণহাট পি এছৰ নেতৃত্বত এটা অভিযান চলোৱা হয়। সেই অভিযানটো ডুমৰ দলং পেট্ৰল ডিপোৰ নাহৰকটীয়া মৰাণ ৰাস্তাত চলোৱা হয়। তথ্য লাভ কৰা গৈছিল যে নাহৰকটীয়াৰ দিশৰ পৰা মৰাণৰ দিশলৈ এখন বাহনত চোৰাংভাৱে এটা ইলেক্ট্ৰিক ট্ৰেন্সফৰ্মাৰ আৰু দলং নিৰ্মাণত ব্যৱহাৰ কৰা লোহাৰ জইষ্ট অলপমান কোনোবা দুৰ্বৃত্তই চুৰি কৰি আনিছে। সেয়েহে মৰাণহাট থানাৰ যিটো টীম গৈছিল, টীমটোৱে তাত এটা এম্বুচ কৰি আছিল আৰু সেই অৱস্থাতেই নিশা প্ৰায় পুৱতি নিশা প্ৰায় 4:30 বজাত এখন বাহন তাত জব্দ কৰা হয়। উক্ত বাহনখন আছিল টাটা এ চি, বাহনখন নম্বৰ প্লেটবিহীন আছিল। উক্ত বাহনতেই ৰাখি থোৱা অৱস্থাত এটা ইলেক্ট্ৰিক ট্ৰেন্সফৰ্মাৰ 11,000 HV ক্ষমতাৰ আৰু দুডাল প্ৰায় 20 ফুট দৈৰ্ঘ্যৰ দলং নিৰ্মাণত ব্যৱহাৰ কৰা আইৰণ জইষ্ট উদ্ধাৰ কৰা হয়। উক্ত সামগ্ৰীখিনিৰ লগতে উক্ত বাহনখনৰ পৰা দুজন ব্যক্তিক আমি কৰায়ত্ব কৰিবলৈ সক্ষম হওঁ। উক্ত চুৰি মালামালসমূহ উক্ত স্থানতেই সাক্ষীৰ সাক্ষাতত জব্দ কৰা হয় আৰু ব্যক্তিকেইজনক আৰু সামগ্ৰীসমূহ বৰ্তমান থানালৈ লৈ অনা হৈছে আৰু তেওঁলোকক আমি বৰ্তমান জেৰা কৰি আছোঁ ব্যক্তিকেইজনক, আৰু তেওঁলোকক জেৰাৰ অন্তত আৰু অধিক তথ্য নিশ্চয় লাভ কৰা যাব। সবেই এটি গোচৰ ৰুজু কৰাৰ ব্যৱস্থা কৰিছোঁ আৰু তেওঁলোকক জেৰাৰ জৰিয়তে তেওঁলোকৰ লগত জড়িত অন্যান্য ব্যক্তিসকলক আমি শীঘ্ৰেই কৰায়ত্ব কৰিবলৈ সক্ষম হ'ম। আমি ক'ৰ পৰা আনিছে বৰ্তমানলৈকে বস্তুসমূহ গম পোৱা নাই, কিন্তু আমাৰ তথ্য আছিল যে নাহৰকটীয়াৰ দিশৰ পৰা বস্তুসমূহ আমাৰ মৰাণৰ দিশলৈ আহি আছিল। সোধপোছৰ অন্তত আমি প্ৰকৃত তথ্য নিশ্চয় লাভ কৰিবলৈ সক্ষম হ'ম। আমি নিজাবাবীয়াকৈ যিহেতু এটা মুং ৰুজু কৰিছোঁ, নিশ্চয় তেওঁলোকক আমি জুডিচিয়েল কাষ্টডিত প্ৰেৰণৰ ব্যৱস্থা কৰিম। আমি এইফালে উঠি দিলে এইফালে দাং খাই